উখোৱা চাউল মানে বাও চাউল আৰু উখোৱা ভাত ইয়া আৰু ইয়াত আছে মাছ ঔটেঙা কচু দাইল আৰু এইফালে খোলাত দিয়া মাছ এইবিলাক এইফালে বাইদেউ বনাইছিলে পিটিকা বেঙেনা বিলাহী মাছ নেকি লগত আদা পিঁয়াজ জলকীয়া এইবোৰ আৰু কিবা কিবি ৰাতিপুৱা আজিৰ ভাত সাজ আৰু এয়া পূৰা চবলৈকে থালি বাঢ়ি লৈছোঁ এয়া পটাপট খাই লওক দিনটো আজি বহুত কাম আছে দেখাই থাকিম নমস্কাৰ জনাই সকলোকে পুনৰবাৰ মোৰ অন্যটি ভ্লগলৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আৰু আজি যিহেতু ঘৰত টিং লগাবলৈ আহিছে মিস্ত্ৰী টিং পেলালেহিয়ে আৰু মিস্ত্ৰীও আহিলে কামত লাগিব আৰু দুজন আহিছে আৰু বাকী আহিবলৈ আছে কাৰণে বহিছে চাহ খাইছে আৰু ৰাতিপুৱা আমিখিনিয়ে মানে ভাত পানী খাই আজৰি আজি উখোৱা চাউলৰ ভাত খাই একদম চব মানে গা গাধা হৈ আছোঁ আমাৰ মানে ঘৰৰ মানুহখিনি খাই বৈ আজৰি হৈ দিলোঁ কাৰণ এতিয়া আকৌ মিস্ত্ৰীলৈ বনোৱা কোনোৱা লাগি যাব লাগিব আৰু ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আমাৰ ঘৰৰনো আজি কামখিনি কেনেদৰে কি হৈ থাকে আমি মিস্ত্ৰীৰ কাৰণে কি আয়োজন কৰিব পাৰোঁ তাকে দেখাম আপোনালোকক আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব লগতে থাকিব শেষলৈকে চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ খুৰীয়ে এফালে তামোল খুন্দিছে তামোল খুন্দি কি খুন্দিছা কি খুন্দিছা কি খুন্দিছা অ বিলাহী খুন্দিছা খুন্দি দিয়াচোন কেনেকৈ খুন্দে অঁ অঁ খুন্দি দিয়া আকৌ অঁ খুন্দা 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 জলকীয়া কেনেকৈ খুন্দে আইজো আইজো পাইছানে এইফালে আমাৰ বুঢ়ীয়ে হেনো জলকীয়া খুন্দিছে তুমি আজি খুন্দি দিবা দেই মচলা চচলা মোক সহায় কৰি দিবা পাৰিবা নাই পাৰিবানে মোক মোক সহায় কৰি স্পেচিয়েল আছে মাছ লোকেল মাছ এতিয়া লৈছিলোঁ আমি বেপাৰীৰ পৰা আৰু এইফালে আছে মোৱা পুঠি মাছ এয়া বাকী চব্জি কিবা কিবি বনাম আৰু দেখাম আপোনালোকক মিস্ত্ৰীলৈ ভাত বনোৱাৰ আগত পটাপট কাপোৰখিনি ধুই লওঁ এফালে কাপোৰ দি গৈছোঁ মেচিনত তাৰপাছত মাটি দাইল আজি এতিয়া বনাবলৈ এইখিনি ভালকৈ চাফা কৰি ধুই ল'ব লাগিব এইফালে কেইটামান কাবেলিবোৰ তিয়াই ৰাখিছোঁ চব্জিত মিলাব লাগিব আৰু এইফালে মাছৰ লগত বনাবলৈ সৰিয়হ আৰু মই প্ৰথম মাছখিনি বাছি লওঁ তাৰপাছত বাকীখিনি কাম কৰি থাকিম নহ'লে মোৰ তাতোত লাগিলেহেঁতেন জানে নাই আপুনি আপোনাক পালোঁ বুলিহে এতিয়া মই বাছিবলৈ লৈছিলোঁ ইয়াক আমি ৰেডিমেডকৈ আনিলোহেঁতেন আপোনাক পাই লৈ ল'লোঁ আৰু বাৰু মালিকে যি কয় কৰি থাকিব মালিকৰ লগতহে কথা পটাপট কাটি দিয়ক খালি আমাক ৰেডি কৰি দিয়ক এইবোৰ টেঙামি কথা চিষ্টেম ভাল কামত লাগি আছে পূৰা এইফালে ওপৰত আছে আমাৰ তলত হেল্পাৰ পূৰা লাগি আছে আৰু এতিয়া আমি আমাৰ কামত লাগোগৈ তামোল খাই নাই আপুনি তামোল খাই নাই নাখায় নি খক খক হেৰি আমি এনেকৈ খালে এতিয়া মই আকৌ বনাম এক্সট চবলৈ বাইদেউ ইয়াতে মাথা আৰু পেটু কি মাথা পেটুবোৰ একেলগে বনাব নি এইফালে জানো পাই কিমান হ'ল ইফালে চব্জি কাটিবলৈ দায়িত্ব দি দিছোঁ বাইদেউক পূৰা কটাত লাগিছে এইফালে বন্ধাকবি বেঙেনা আৰু এইফালে বইল কৰি আছোঁ কাবেলি চানা এইফালে চয়াবিন তিয়াই থৈছোঁ মুঠতে বনাই থাকিম কি কি দেখা বনাম দেখি থাকিব খালি ভিডিঅ'টো চাই থাকিব শেষলৈকে খানা পিনাত আৰু এইফালে এতিয়া মই সৰিয়হ গৰম কৰিছোঁ তাৰপিছত এইখিনি খুন্দিব লাগিব যিহেতু মাছৰ লগত দিম আৰু বাইদেউৱে কি কি বনালে দেখাইছোঁ ৰ'ব বাইদেউ এইফালে কি বনাইছোঁ এইফালে মিক্স চব্জি বনোৱা আছে বহুত গৰম এইফালে বনাই থৈছে মাটি দাইল মজা আছে দাইল আৰু বনাবলৈ আছে কিবা কিবি গতিকে মই লৈছোঁ এতিয়া ইয়াৰ মাছ ফ্ৰাই কৰিবৰ কাৰণে মাছখিনি ফ্ৰাই কৰি লওঁ কেইটা আহিছে এতিয়া তিনিটা নে চাৰিটা আজি আকৌ আহিছে তিনিটা অৰ্ডাৰ আছে বাৰু নিবলৈ আহিব এতিয়া আহি গ'ল কাষ্টমাৰ আহি গ'ল চোফা নিবলৈ কাষ্টমাৰ হেপী বাৰ্থডে আহা কতে ওচৰলৈ আজি বোলে আমাৰ মানে হেৰি পাপৰি যে দেৱালী স্পেচিয়েল ভিডিঅ' পাইছিলে চিয়ৰত একদম এক্সপাৰ্ট আজি পাপৰি জন্মদিন দেই সকলোৱে আশীৰ্বাদ কৰিব তাতে এনেকে একদম চিয়ৰ হৈ ফূৰ্তি ফাৰ্তা থাকে
কই দিছেন হয় ইয়া কাস্টমার আজি বার্থডে গিফট নটুক বাও সান্ডুকে সুফারু দিব লাগে অন্তত তো পারফেক্ট বস্তু দিও মুলে মু কাপু এজো দিছে বড় সেইনে দাল দিছে ফুলি এজো দিছে আঙ্গুঠি এটা দিছে তো ঘর বস্তু দাল লৈ বার্থডে গিফট কি কইবি তো দিব লৈব কেল নি দিব মানু কেজন দেখা রোদ তো পইছো রোদ মুখ লাগিব দে ইসাহতে ভাত খাই লক ভালে পুরা দূর কামখিনি পুরা পুনি আজরি হইছো যেহেতু এতিয়া মানে ঠান্ডা দিন যেহেতু দিন ছুটি সেখানে সময় হওয়া নাই যদি আন্ধার হলে আর টিং লগাই হল মানুষ নামিলে আর মই এতিয়া ব্যবস্থা করে আছো এই ফালে সন্ধ্যার চাহ কাপড় তো চাহ কাপ দিল যাবর হল তারপর এনেকি আকো লগ পাম কি কইছা তুমি হেব নহ তাত নজুবি হেতু এটু নজুবি হেতু দেহা এটু লেটরা বলা বলা আমি পাপাহঁতক চাহ দিওঁ বলা সেইটো ডক্টৰখানত থোৱা পাপা চাহ পানী খাবানে কৈ দিয়াচোন বলা বলা আছোঁ হা আহা আহা বলা আগে আগে যাবা নি অ বলা অ অশুদ্ধ আহিল পুৱা এইটোৰ মানুহৰ কি হ'ব দিয়া পোহৰটো দেখাই দিছোঁ কার জজানি কার নতুন আলহী মানে আপনার কেতিয়া আহিলে লড়া নে ছোৱালী দুইটা মজা আপনি অথনি পা নকলে গেলে পার্টি তো খাব পাইলে হ্যাঁ নবা অত দেরি পা এনেই থাকিলে পার্টি তো খাব আর এইফালে এই সোফাটো এটা অর্ডার আছে অর্ডারের কারণে পঠিয়াবলগা হয়েছে আসলে কেতিয়াবাই পঠাব লাগিছিল যেহেতু গাড়িখন অহা পলম হল সেইভাবে এতিয়াই পঠাবলগীয়া হল আর এটা রাতিয়ে হলগে আন্ধারে মন্ধারে দিগদারি হয়েছে হলেও উপায় নাই যেহেতু আজি ডেলিভার দিবই লাগবে দিনতে তিনটা সোফা সেট আহিছিল এটা হচ্ছে দুই নম্বরটা আজি গৈছে আৰু